Hello guys, welcome back from Chumukitima. Sob manu bhalo ase kono hope koi ase. Aro journey tizit pra alag alag jagale birai thaka to amne ami janise. So short journey man thakise tizit pra dimapodi pharo pungji sire koina aji Chumukitima pra shuru koina updates dibole shuru hoye ase. So apni hanke bishi babto moi mane informative video khando bishi ine updates dina aise alag alag la current situation laga. আজি তো লাইক ইমান ইনফৰ্মেটিভ নহ'ব হ'লেও ইমান এনজয় কৰি লগা ভিডিঅ' এটা এট দ্য চেম টাইম পাচাখান এইটো ভিডিঅ' কালেক্ট কৰি মই পঠাই দিছে চ' বেছি খুচি পাই না নিচু লা পাচা টাইম ইয়াত কৰি না আৰু আলাক মা বাবা খান বিটো চাই কিনে নিচু পাচাখান ইয়াত কৰি না আলাক খুচি পাই না চাব কৰি না মই হক ৰচনাই দি আছে টাইডল দি এনেকুৱা যাই যাই আছে চাংচি আছে কৈ না মানে গানা এটা ওলাইছে কি ফিলৌ কন্যাক বেছি মানুহবোৰ এইটোতো জানি আছে কি ওৱান অফ দ্য পপুলাৰ ছিংগাৰ এটা আছে কন্যাকটি কন্যাক নাগা চ' তাই এইটো চাংচি আছে কোৱাটো কন্যাক কথা লা আছে নাগামিজ প্ৰায় কৰি আছে বুলিবি খৰচ পাৰ্ট ইত্যাদি চাংচি আছে কইনা তাই এইটো থালে তো চাংচি আছে কোৱাটো মই একজেক্ট এইটো লোৱা ৱৰ্ডছটো মই নাগামিজ পৰা ট্ৰান্সলেট কৰিবলৈ নাপাৰে কৰিলোঁ বুলিবি এইটোতো মিনিংটো এইটো এটা আছে কি দিগদাৰ আছে অ' কোৱা লগা এটা মন বা কওঁ নাপাৰা লগা দুখ এটা আছে এইটো লগা মিনিং অলপ আপুনি আগে শ্বৰ্টকৈ কৈ দি আছে কি মানে 40+ হৈছে কৈ কিনে এনেকুৱা গানাটো শুরু হৈ যায় আছে দেই এইচ টু নন ষ্টপ মহানলা চালটো এনেকুৱা যাই যায় আছে না মানে চুকৰা আৰু খৰাই যাবলৈ মহানলা ইয়াং এইজটো বেছি মহানটো উইচ কৰি কি এনেকুৱা খৰাই যাবলৈ এতিয়া মই উইচ কৰি আছে কি পাচা টাইম দি এতিয়া কোন কোন গানা কৰি আছে কথা কৰি আছে এইটো গান নিচিনা হৈ যাবলৈ কিমান ভাল না এনেকুৱা টাইপ নিচিনা এতিয়া মহানলা অল এইজ গান 40-50 ইয়াৰ্ছ হৈ যাখান বি চুকৰা লাইফটো মই খৰাইলে কিমান ভাল এনেকুৱাবিলাক ভাৱনা কৰে চ' ইটোলা ওপৰে তাই গানাটো বনাই কিনে এনে মোচাবোৰ বনাইছে এনে বনাওঁ এইটো একচুৱেলি ডেডিকেট কৰাটো এতিয়ালৈকে বাবা মা খান ইনাই কওঁ বাবা খান এনে আনা 40+ হৈছে পাৰা তাক মেইনটেইন কৰে ফেচিয়েল কৰে হ'লে বি সপ্তাহ বি নাযায় এইটোৰ পৰা পেটটো নামাই না নামে আলাক এক্সাৰচাইজ চাইলে বি হা চ' এইটোলা মন দুখলা গানা এটা কৰিছিলে তো এইটোতো পাচাখানলা ফেভৰেট গানা এটা হৈছে কি আলাক আলাক কৰ্ণৰে আলাক আলাক বস্তি দি পাচাখান এইটো গানা চব মানুহ এতিয়াতো মেমৰাইজ হৈ কিনে এইটো গানা ক্লিপটো তাইকে ফৰৱাৰ্ড কৰি নাথাকিছে চ' আজি আপুনি তাইতো ব্লগাৰ এটা নহয় ছিংগাৰ এটা আছে এইটো গানা লগাই তাই বেছিভাগ পঠায় চ' আজি মই কৈছে কি এইটো পাচাখান খুচি পাই দিবলৈ এইটো গানা তাইক পাৰি ৰিলিজ কৰিব কাৰণে মই ৰিলিজ কৰি আছোঁ দেখোন ভিউৱাৰ্ছ খান ওপৰত চেনাই দি আছে আৰু বেবী খান কিমান মানুহ ইয়াতে পাৰ্টিচিপেট কৰি আপুনি গানা কৰিছে আপনি গানলা অচৈ টিংলেম ব্ৰদাৰ টিংলেম লা চাই পৰা বেছি আপুনি আনি খুচি পাইছে আৰু আপুনি গানলা এক্টিংটো বেছি ভাল আছে আলাক আলাক ভিডিঅ' এনেও কৰি কিনে আপুনি কি পাৰি আছে এইটোতো ছ'চিয়েল মিডিয়াতে হোৱাটছএপ ষ্টেটাছটো হবি ইউটিউব খান দি ভাইৰেল কৰি থাকিলে আপুনি গান বেছি খুচি দিন আৰু আহিব কাৰণে জনাই দি আছে এনিৱে মহান একে লগতে চাই কিনে কমেণ্ট ভাল ভালে দিবি দেই পাচা খান লগাই আছে না তাহান খুচি পাই দি বোলে তো ভাল ভাল কমেণ্ট দিবি আৰু পাচা খান দে মহান কিনা থাকি ৰিকল বেক কৰিব পাৰিছে কি বেছি মৰম চাইছে চ' এনিৱে লেটছ ৱাচ ইউৰ ভিডিঅ' তাহানলা ভিডিঅ' কালেক্ট কৰা লাগে আলাক আলাক পাচা খান না বেছি এনচন আছে বেছি মৰম মৰম না এইটোকে একে লগৰ চাওঁ Loka buna para umar,
can be good, I be good. This was when I tell. 40 plus, we say, Julie P. Boca, Boca Bonavara, Umer. Special be gure, head I'll be gure, up nine, nigga, jamika. Nen, guri, hot, I'm hoy. We devi, gihuchena, uchera. Ek per sa block list, nine of a bit, sang si yase. 40 plus, we say, Julie P. Boca. No capo na patamal, recipe kore, etante kore, hamla hinata hamrika, metan kui hota moi, pilepi ki usena, milaka pe na mirote, sang siya se, offline your friend to walk your safety hand. Asti asik pura hoya se Chuka monda monda han pepong iskoya se Iti ate la kala nai Poti pa shu se churi bi foka Rokan para mal Feshi pi kuri Heta inte kuri Hokta enchanka Menji kore otame Are pike jena Vajera Eva chato pish na Shanshi ache 40 plus we say Chuli pi buka Buka bona para huwa Fishindi gure Andalmi gure Apna bichana tuha Men then guri what I more will it be you say no with the hair if we so bliss nano we can see a say what's a kuwa misa tika a stay stay pura wa say to cut a foot and not miss boy a say 40 plus, we say, Julie P. Buka, Roka Pona Para Umer. Facial be guri, Hedai be guri, Hapta binaja makeup. Menden guri hodai moi, Hule bi ki hui se na, Muche hera. Exercise it up. Night, no good. Deepest, we share to the Buddha. Buddha, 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 So guys, itya apni khan itu video sai kena enjoy korise kono hope kore ase. Dusra time de updates informative laga video khan ahi thakibo. Eli video pachan khushi pai dibole at the same time mohan bi beshi enjoy kona sai she du karone apni han opore pathaise. Apni han bi enjoy korise kono hope kore ase. Aro like itu laga original gana beshi manu itu to 500k nisna hoye jaise. Mane 5 lakhs nisna itu laga video opore
So, bishi manu do sign thakhi bo, nasa manu kan thakhi shigule. Moi description di, ito pillow singer laga, ito kana do, apni han opode copy paste kuri diya si, apni han sign enjoy korbo, aro ito la channel di bi moi la family members kan opode subscribe kuri na support kuribo karne, moi la site par request kuri asi bana janai diya si. Next video ke lok pao, make God bless you all and bye guys.